টিএমপি কে টাকা মিচিং পৰিং কবাং অল মিচিং ষ্টুডেণ্ট ইউনিয়ন ফালৰ পৰা সমূহ অসমবাসী ৰাইজলৈ প্ৰথমে এই অধিৱেশনৰ আৰম্ভণিতে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমাৰ তিনিদিনীয়া এই বৰ্ণাঢ্য কাৰ্যসূচীত আমাৰ প্ৰথমে মই সকলো ৰাইজৰ সহায় সহযোগিতা কামনা কৰিছোঁ, লগতে আমাৰ টিএমপি কেৰ ভৱিষ্যত কৰ্মসূচীৰ ওপৰত আৰু আমাৰ যি আমাৰ টিএমপি কেৰ লক্ষ্য উদ্দেশ্যলৈ ইয়াত আলোচনা কৰা হ'ব। আমাৰ বিভিন্ন আলোচনা চক্ৰ আছে, ইয়াতে আলোচনা চক্ৰত আমাৰ এইটো ৱৰ্কশ্বপ টাইপত হ'ব আলোচনাটো। আমাৰ এইটো জীৱন জীৱিকাৰ ওপৰতো হ'ব আৰু আমাৰ এথিকেল লিডাৰশ্বিপৰ ওপৰতো হ'ব। সেইবিলাক ডিছকাশ্যনৰ কাৰণে আমি আমাৰ সমল ব্যক্তি মতা হৈছে আমি, আৰু অন্তত জীৱন জীৱিকাত আমি অসমৰ মাননীয় মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়া আমাৰ ইয়াত উপস্থিত হ'ব। তেখেত আমাৰ সমল ব্যক্তি হিচাপে উপস্থিত থাকিব, লগতে আমাৰ আজি উদ্বোধনী আমাৰ ডেলিগেট ছেশ্যন উদ্বোধন কৰিব আমাৰ মাননীয় জনাই বিধানসভাৰ বিধায়ক ভুৱন পেগুদেৱ, তেখেত আহিব। তাৰপিছত আমাৰ গোটেই আমাৰ এই প্ৰগ্ৰেমটোত আমাৰ এথিকেল লিডাৰশ্বিপৰ ওপৰত আমাৰ পৰমানন্দ চাৰিঙীয়া, তেখেত আমাৰ মিচিং অট'নমাছ কাউন্সিলৰ চিফ, তেখেতৰ উপস্থিত থাকিব ইয়াতে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।